এডাল মোৰ চেইন KTM duke200 আৰু চেইনডাল বহুত লেতেৰা হৈ আছে আৰু এতিয়া বোকাৰ চিজন আজি চেইনডাল ধুম ৱাছ কৰিম চেইনডাল ধুবৰ বাবে চকাটো ফ্ৰী হ'ব লাগিব ইয়াততো ফুল ষ্টেণ্ড নাই জেক এটা লগাই কেনে এইটো হৈছে জেক লগাই কেনে পাঁচ চকাটো ফ্ৰী কৰিম তাৰপিছত ধুম এডোখৰ ইটা লৈছোঁ অলপ ওখ হ'বলৈ তাৰপিছত ইয়াত নটা আছে নটটো লগাই কেনে টান কৰি দিম বেছি উঠাব নালাগে জাষ্ট চকাটো ফ্ৰী হ'ব লাগে এতিয়া ফ্ৰণ্ট স্পকেটখনৰ কভাৰখন খুলি মই অলপ কেৰচিন লৈছোঁ আৰু ব্ৰাছ লৈছোঁ আপুনি চেইন ক্লিনাৰো আহে চেইন ক্লিনাৰো ইউজ কৰিব পাৰে সেইবিলাক অলপ এক্সপেঞ্চিভ হয় চ' মই কেৰাচিন তেল ইউজ কৰিছোঁ একো নাই এইটো ইউজ কৰিব পাৰি এনেকৈ ঘূৰাই থাকিলেই হৈ গ'ল আৰু চেইনডাল কিনা মোৰ বেছি দিন নোহোৱা ডেৰ মাহমান হৈছে এবাৰ লিভ কৰিছিলোঁ প্ৰথম কিনোতে চফাই থাকে তেতিয়া চেইনডাল ক্লিন কৰিম তাৰপিছত লিভ কৰিম চবফালৰ পৰা ক্লিন কৰিম চেইনডাল ফিটিং কৰাৰ ভিডিঅ' মোৰ অলৰেডি আপলোড কৰা আছে আপোনালোকে যদি বিচাৰে চাব পাৰে এডাল চেইন ৰলন এক্স গল্ডেন চেইন এইটো চাইডৰ পৰা কৰিম এতিয়া চেইন ক্লিন কৰাটো অতি দৰকাৰী কথা যদি লং লাষ্টিং কৰিব লাগে তেতিয়াহ'লে চেইনডাল ক্লিন কৰিবই লাগিব আৰু এইবিলাক কাম মানুহে নিজে কৰিব পাৰি চেইন ক্লিন কৰোঁতে সদায় মন কৰিব কেনেবাকৈ যদি আঙুলিটোত সোমাই যায় আঙুলি গ'ল আৰু সেইকাৰণে প্ৰথমে এনেকৈ চাফা কৰি ল'ব তাৰপিছত ঘূৰাব এতিয়া কৰিম আগফালে স্পকেটটো অলপ ক্লিন
এতিয়া মই বাইকখন ৱাছ কৰিম। বাইকখন ৱাছ কৰাৰ পাছত চেইনডাল ভালকৈ শুকাবলৈ দিম, তাৰপিছত লিভ কৰিম। বাইকখন ধোৱাৰ ভিডিঅ'টো মই এতিয়া নিদিওঁ, লগত নিদিওঁ, কাৰণ দেৰিত বেছি দীঘলীয়া হৈ যাব আৰু ধোৱা ভিডিঅ' বেলেগ দিনা দিম, বেছি দীঘলীয়া হৈ যাব। এইটো ভিডিঅ' অলৰেডি বহুত দীঘল হৈ গৈছে। বাইকখন ধোৱাটো মই স্কিপ কৰি কেনে ডাইৰেক্ট লিভ কৰা দেখাম আপোনালোকে। থেংক ইউ। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ। লগ পাই আছোঁ বাইকখন ৱাছ কৰাৰ পাছত। এইকেইটা মই ইউজ কৰিছোঁ এক্সপ'লৰ চেইন লিভ, মটুলৰ ইউজ কৰিব পাৰি বা বেলেগ ব্ৰেণ্ডৰো। এইটো মই নিয়েৰেষ্ট শ্বপত পালোঁ মানে, সেইকাৰণে এইটোকে আনিলোঁ। এতিয়া এইটো এনেকৈ ৰোল কৰি কৰি ঘূৰাই থাকোঁ আৰু। এইটো শেষ হৈ গ'লগৈ আৰু। মই এইটো আগতে দুবাৰ ইউজ কৰিছোঁ। বেছি নাথাকে, 120 ml থাকে, 150 ml, 150 ml থাকে, 160 লিখা আছে, বাট 150 মান ল'ব কৈছিলে নেকি। ভালেই হয় ইউজ কৰিবলৈ। এইটো শেষ হৈ গ'ল মানে, এতিয়া অলপ কাম হ'ল আৰু। চেইনডাল যদি দেখিবলৈ ধুনীয়া লাগিছে, লাইক এটা মাৰি দিব। থেংক ইউ।